ফোনটো শৌচাগাৰত বাজি থাকিল। আনফালে ঘটিছিল অঘটন। স্কুল ছুটিৰ পিছত পোহৰলৈ আহে এই ঘটনা। গুৱাহাটী মহানগৰীৰ গীতা মন্দিৰত সংঘটিত হৈ কৰুণ ঘটনা। স্কুলৰ শৌচাগাৰত স্কুল বাছৰ চালকৰ মৃত্যুই চাঞ্চল্যৰ সৃষ্টি কৰে। স্কুল ছুটিত পোহৰলৈ আহে বৰবাৰীৰ জিম্মা চুব্বা নামৰ লোকজনৰ প্ৰেছাৰ ষ্ট্ৰকত মৃত্যু হোৱা ঘটনাৰ বিষয়ে। স্কুল ছুটি হোৱাৰ সময়ত চব তাৰমানে গাড়ীবিলাক গুচি গ'ল। গুচি যাওঁতে তাৰমানে চাৰি নম্বৰ গাড়ীখন তেওঁ চলায়। চাৰি নম্বৰ গাড়ীখন তাৰমানে কি ড্ৰাইভাৰটো আহি পোৱা নাই। হেণ্ডিমেনটো কৈ আছে আৰু ষ্টুডেণ্টকেইটা বহি আছে, আঠটা ষ্টুডেণ্ট বহি আছে। আৰু তাৰপিছত মানে কি ষ্টুডেণ্টকেইটাই ক'লে যে দাদা আমাৰ দেৰি হৈছে, ড্ৰাইভাৰটো আহি কিবা এটা হৈছে নেকি। আমি বোলে ড্ৰাইভাৰটো এতিয়া ভাত খাব গৈছে নেকি, হ্যাঁ আহি পোৱা নাই। মই এনেকুৱাতে মেনেজাৰে আমাৰ দাসদা তেখেতে নামি গ'ল। তেখেতে নামি যাওঁতে মোক ক'লে যে আহি পোৱা নাই নি, বোলে আহি পোৱা নাই, আপুনি ফোনটো মাৰক। তেখেতে ফোন মাৰিছে, ৰিং হৈ আছে, কিন্তু মোবাইলটো মানুহজন ক'ত আছে আমিওতো গম নাপাওঁ না। এতিয়া ইয়াতে বোলে ইয়াতে কোনোবা বোলে বাথৰুম মাৰোঁতে গম পাইছে যে মোবাইলত বোলে আৱাজ হৈ আছে। আমি আৰু পিছত খবৰ পালোঁ যে এনেকৈ তেনেকুৱা যে তেখেতে দেখোন বাথৰুমত বোলে পৰি আছে। স্কুল ছুটিৰ সময়ত চালকজনৰ বাবে বাছত বহি ৰৈ আছিল ছাত্ৰ ছাত্ৰী। বহু পৰলৈকে অহা নাছিল গাড়ী চালক। চালকজনলৈ ফোন কৰাত ফোনটো বাথৰুমৰ পৰা ৰিং হোৱা শব্দ শুনা পাই নিৰাপত্তাৰক্ষীয়ে বিচাৰি যায়। নিৰাপত্তাৰক্ষীয়ে মাত দিয়াত শৌচাগাৰৰ ভিতৰৰ পৰা কোনো উত্তৰ দিয়া নাছিল। তাৰপিছত ততাতৈয়াকৈ নিৰাপত্তাৰক্ষীয়ে ঘটনা সন্দৰ্ভত নুনমাটি থানাত খবৰ দিয়ে আৰু তাৰপিছত পোহৰলৈ আহে এই ঘটনা। পায়খানা কৰিব যাওঁতে হয়তো তেখেতৰ মানে প্ৰেচাৰ উঠিছে। হয় প্ৰেচাৰ উঠি কিনে আপোনাৰ মানে লগালে মৰি আছে। নামটো হেৰি আছিল ন কি আমি হেৰি বুলি মাতোঁ ভোজ নে কি অঁ চুপা বুলি মাতোঁ এনেকৈ মাতোঁ। নেপালী মানুহ তেখেতৰতো মানে হেৰি বৰবাৰী ন বৰবাৰী আৰু তেখেতৰ হেৰি ৱাইফাইটো আপোনাৰ হেৰিত কাম কৰে প্ৰতিষ্ঠাত কাম কৰে মই গম পাওঁ। এইখিনি ইয়াতে নাই এক বছৰ হোৱা নাই এক বছৰ হোৱা নাই মোটামুটি ধৰক পাঁচমাহমান হৈছে পাঁচমাহ ছয়মাহমান হৈছে পাঁচমাহ ছয়মাহ হৈছে কিন্তু মানুহজন ভাল আছে সঁচাকৈ ভাল আছে। নাই নাই সেইবিলাক নাই তেখেতে আহে ৰাতিপুৱা আমাৰ লগত ধুনীয়াকৈ মাত গোল কৰে। এতিয়া আজি ৰাতিপুৱাৰ পৰা তেখেতক গাড়ী ধোৱাৰ পিছত আৰু আমিও ভালকৈ দেখা নাই মানে হয়তো কিবা খাই আছিল লম্বা ফুৰি চুৰি খাই কিনে আজি এনেকুৱা হ'ব ভাবাই নাই হয়নে আচৰিত একো এইটো হেৰি নহয় কোনো সেই কেছ নহয় নৰ্মেল কেছ একে মই সৰু গাড়ী চলাওঁ আৰু বাবুদাটো মেনেজাৰ ইয়াৰে নুনমাটিৰ পৰা জয়ন্ত দাসৰ ৰিপৰ্ট টাইম 8।